মৰমৰ ছাত্ৰ ছাত্ৰী, তোমালোকে ক্লাছ থ্ৰীৰ ইংৰাজী কিতাপৰ 8 নম্বৰ পৃষ্ঠা উলিয়াই লোৱা, পৃষ্ঠা নম্বৰ 8 উলিয়াই লোৱা। আৰু এই ইংৰাজী কিতাপৰ 10 Little Fingers এই কবিতাটো পঢ়িবলৈ যত্ন কৰোঁ আহা। 10 Little Fingers এই কবিতাটো পঢ়াৰ আগতে তোমালোকে কেইটামান শব্দ অৰ্থ মুখস্থ কৰিবা। এই শব্দ অৰ্থকেইটা মুখস্থ কৰি কবিতাটো পঢ়িবা, তাৰপিছত কবিতাটো ভালকৈ বুজি পাবা শব্দ অৰ্থ। গতিকে এই শব্দ অৰ্থকেইটা ভালকৈ মুখস্থ কৰিবা। 10 মানে 10, লিটিল মানে সৰু, ফিংগাৰ্ছ মানে হাতৰ আঙুলি, টোজ মানে ভৰিৰ আঙুলি, টু মানে 2, ইয়াৰ মানে কাণ, 1 মানে 1, নোজ মানে নাক, আই মানে চকু, শাইন মানে জিলিকা, ব্ৰাইট মানে উজ্জ্বল, মাউথ মানে মুখ, কিছ মানে চুমা দিয়া, মাদাৰ মানে মা, গুড মানে ভাল, নাইট মানে ৰাতি। টেন লিটিল ফিংগাৰ্ছ, তাৰমানে 10 Little Fingers 10টা হাতৰ আঙুলিৰ কথা। 10 মানে 10, লিটিল মানে সৰু, ফিংগাৰ্ছ মানে হাতৰ আঙুলি, 10টা হাতৰ আঙুলিৰ কাহিনী। 10 Little Fingers 10 Little Toes 2 Little Ears এণ্ড 1 Little Nose 2 Little Eyes ডেট শাইন চ' ব্ৰাইট এণ্ড 1 Little Mouth 2 Kiss Mother Good Night 10 Little Fingers 10 Little Toes 2 Little Ears এণ্ড 1 Little Nose 2 Little Eyes ডেট শাইন চ' ব্ৰাইট এণ্ড 1 Little Mouth 2 Kiss Mother Good Night 10 Little Fingers মানে 10টা হাতৰ আঙুলিৰ কথা। 10 Little Fingers 10টা হাতৰ আঙুলিৰ কথা। 10 মানে 10, 10 Little Toes আৰু টোজ মানে ভৰিৰ আঙুলি, মানে 10টা ভৰিৰ আঙুলিৰ কথা। 2 Little Ears এণ্ড 1 Little Nose 2 Little Ears মানে 2টা কাণ, ইয়াৰ মানে কাণ, এণ্ড 1 Little Nose নোজ মানে নাক, আৰু এটা নাকৰ কথা। 2 Little Eyes ডেট শাইন চ' ব্ৰাইট, কৈছে 2 Little Eyes, আই মানে চকু, আইচ মানে চকু, কৈছে 2টা চকু জিলিকি থাকে আৰু উজ্জ্বল। এণ্ড 1 Little Mouth আৰু মাউথ মানে মুখ, এটা মুখৰ কথা। 2 Kiss Mother Good Night কিছ মানে চুমা দিয়া, মাদাৰ মানে মা, নাইট মানে ৰাতি, গতিকে মায়ে কি কৰে ৰাতিয়ে সেই এটা মুখত চুমা দিয়ে।